Hello, my dear students. মই তোমালোকৰ মৰমৰ স্পোকেন ইংলিছৰ ছাৰ হেমন্ত ডেকা। এই ভিডিঅ'টোত মই এটি প্ৰশ্নৰ উত্তৰ দিবলৈ গৈ আছোঁ। সঞ্জীৱ শৰ্মাই মোৰ ভিডিঅ' চাই পেলাই এটা প্ৰশ্ন কৰিছিলে, খুব সুন্দৰ প্ৰশ্ন, দৰকাৰী প্ৰশ্ন আৰু সৰল উজু প্ৰশ্ন। সেইটো হৈছে যে শব্দৰ ষ্টক কেনেকৈ বঢ়াব পৰা যায়, ৱৰ্ড ষ্টক। প্ৰশ্নটো অতি ধুনীয়া প্ৰশ্ন, সহজ প্ৰশ্ন, কিন্তু উত্তৰটো ইমান সহজ নহয়, উত্তৰটো কিন্তু কঠিন। তথাপিও মোৰ অভিজ্ঞতাৰ পৰা যিখিনি মই জানো তাকেই মই এই প্ৰশ্নটোৰ উত্তৰ হিচাপে যুগুতাই উলিয়াইছোঁ। তো ইয়াত কথা হ'ল যে আমি কেনেকৈ শব্দৰ ষ্টক বঢ়াব পাৰোঁ। তো আমি বুলি কওঁতে ইয়াতে দুটা কথা আহি পৰে। এটা হ'ল যে যিসকলে চাই আছা ভিডিঅ'বোৰ, যিসকলে স্কুলত পঢ়ি আছা বিশেষকৈ, নাইবা কলেজতে পঢ়িছা, কথা নাই বাৰু। তো প্ৰথম অৱস্থাত আমি কি কৰিব লাগে? প্ৰথম অৱস্থাত আমি ৱৰ্ড মিনিঙৰ যিবিলাক কিতাপ পোৱা যায়, সেই ৱৰ্ড মিনিঙৰ কিতাপৰ পৰা আমি শব্দ মুখস্থ কৰাটো অতিকৈ প্ৰয়োজনীয়। এইটো সকলোৰে জনা কথা বাৰু। প্ৰথম কথাটো এইটো। কিন্তু কথা হ'ল যে শব্দ যেতিয়া তুমি মুখস্থ কৰিবা, এটা শব্দ পাইছা, তো শব্দটো পালে যে এইটো মুখস্থ কৰিবই লাগিব, যিকোনো শব্দ এটা পাই গ'লে, এইটো কিন্তু নহয়। আমি চাব লাগে যে শব্দটোৰ প্ৰয়োজনীয়তা আমাৰ জীৱনত কিমান। যদি ভাবোঁ যে এইটো শব্দ মোক লাগিব কথা কওঁতে, ইংলিছ কওঁতে, সেইটোক আমি প্ৰাধান্য দিব লাগে, প্ৰায়ৰিটি দিব, অগ্ৰাধিকাৰ দিব লাগে। মানে যে এইটো মই আগতে শিকি লওঁ, পিছত বাৰু শিকিম, যথেষ্ট শিকিম, বেছিকৈ শিকিম, বেলেগ কথা। কিন্তু প্ৰথম অৱস্থাত, কাৰণ শব্দ মুখস্থ কৰাটো ইমান সহজো নহয়, এটা লিমিটটো চবৰে থাকে। সেইকাৰণে মই কথাটো কৈছোঁ যে তোমালোকে চাই ল'বা যে এইটো শব্দ মোক লাগিব নাই। যদি লগা শব্দ হয় তেতিয়াহ'লে বাছ মুখস্থ কৰি পেলোৱা। আৰু অলাগতিয়াল বুলি নকওঁ, কিন্তু তথাপিও কম দৰকাৰী শব্দ নথকা নহয়। যেনেকৈ মই এটা সৰু উদাহৰণ দিছোঁ যে আমি ঔটেঙা আছে নহয়, তো ঔটেঙাক ইংলিছত কি বুলি কয়? এলিফেণ্ট এপল বুলি কয়, ঠিক আছে। কিন্তু কথা হ'ল কি, ঔটেঙাৰ ইংলিছটো মই ভাবোঁ যে ইমান দৰকাৰী নহয়। অন্ততঃ মই ইমান দিনৰ ইংলিছ কোৱাৰ যিটো মোৰ অভিজ্ঞতা, মই কেতিয়াও ঔটেঙাটো কাৰো আগত ইংলিছতে ক'বলগীয়া হোৱা নাই। শব্দটো মই জানো বাৰু। তো সেইটোৱে কথা। কিন্তু পটেটোত লাগিব, এইটো হয়তো কাৰোবাক ক'বলগীয়া হয় কেতিয়াবা। তো সেই প্ৰাধান্যটো দি পেলাই তুমি যিখিনি দৰকাৰী শব্দ, বেছি দৰকাৰী, সেইখিনি মুখস্থ কৰা আৰম্ভ কৰা। যিমান পাৰা সিমান কৰা, পিছত সুবিধা বহুত হ'ব গৈ পেলাই। তো এইটো হ'ল প্ৰথম কথা। দ্বিতীয় কথা, যিবিলাক পঢ়া শুনা শেষ কৰিছে নাইবা ডাঙৰ হৈছে আৰু, তো তেওঁলোকৰ বাবে কৈছোঁ যে তেওঁলোকে এতিয়া আৰু শব্দৰ তেনেকৈ মুখস্থ কৰিব পাৰিলে ভাল। তথাপিও ইমান হয়তো সময়, সুবিধা, ধৈৰ্য নাথাকে। তো তেনেকৈ কৰক বাৰু, মই কোৱা নাই। কিন্তু তাৰ উপৰিও এটা কি আমি ধুনীয়া বুদ্ধি ল'ব পাৰোঁ, সেইটো হৈছে যে মই এটা উদাহৰণ দিছোঁ। মোৰ ক্লাছত যিবিলাক ল'ৰা ছোৱালী আহে, 20, 25, 30, 40 জনলৈকে আহি যায় কেতিয়াবা। তো এই যে ষ্টুডেণ্টছবিলাক প্ৰথম দিনাখন আহে, তো প্ৰত্যেকৰে নামটো মনত ৰখা মোৰ বাবে সম্ভৱ নহয়। এইটো নিশ্চয়কৈ নাম নেলাগে, মই মুখকেইখনো প্ৰত্যেকৰে প্ৰথম দিনাখন হয়তো মনত ৰাখিব নোৱাৰোঁ। কিন্তু যিমানে সময় গৈ থাকে, মই ৰোল কল কৰি থাকোঁ, মই নামেৰে ৰোল কল কৰোঁ, নাম্বাৰেৰে নহয়, আৰু মুখখনলৈ চাওঁ, আৰু তেনেকৈ নামবিলাক মনত ৰাখোঁ। আৰু শেষত মোৰ আটাইবোৰ নামেই মনত ৰৈ যায়। তো এইটো হ'ল কথা। তো এই কথাটোৰ সম্পৰ্ক শব্দৰ ষ্টক বঢ়োৱাৰ লগত কি? একদম চিম্পুল কথা। আমি অলপ পঢ়া শুনা কৰিব লাগে আচলতে। ইংৰাজী শিকিব লাগিলে ইংৰাজী নিউজ পেপাৰ হওক, মেগাজিন হওক, বা যিকোনো তেনেকুৱা ইংৰাজী কাগজ পত্ৰ, কিতাপ ইত্যাদি আমি পঢ়াটো ভাল। আৰু কি হয়, যেতিয়া আমি পঢ়ি যাম নহয়, পঢ়ি গ'লে কি হয়, এটা বস্তু লক্ষ্য কৰিবা যে আমি নজনা শব্দ আহিব, কিন্তু কথাটো হয় আমি আগৰ পিছৰ শব্দটো চাই পেলাই মাজৰ নজনা শব্দটো, নুবুজা শব্দটো সম্পৰ্কে কিছু ধাৰণা কৰিব পাৰোঁ। উদাহৰণ যদি দিব লাগে যে মই ৰসগোল্লা ভাল পাওঁ, মই লালমোহন ভাল পাওঁ, মই কালাকন ভাল পাওঁ, আৰু মই এক্স ভাল পাওঁ।
এতিয়া কথা হ'ল এক্স বস্তুটো কি হ'ব বাকী তিনিটা যিহেতুকে মিঠাইৰে নাম কৈছোঁ এক্সটোতো এটা মিঠাই হ'ব তো এটলিষ্ট মিনিমাম আমাৰ আইডিয়া এটা হৈ যায় শব্দটো সম্পৰ্কত তো এইটো খুব ইম্পৰ্টেণ্ট কথা তো কি হয় যেতিয়া তেনেকৈ আমাৰ শব্দবিলাক চিনাকি হ'ব প্ৰথমতে মানে হোলচেল বুলি ক'লে নহ'ব কথাটো একেলগে আমি বহুতখিনি আমি শিকিব পাৰিম কথা কেনেকৈ যে পঢ়ি গৈছোঁ তে তুমি এখন নিউজ পেপাৰকে পঢ়িছা ৰেগুলাৰ যদি পঢ়া তাত বিভিন্ন শব্দটো এইটো নহয় যে আজিৰ পেপাৰখনত সম্পূৰ্ণ বেলেগ শব্দবিলাক আহিব কাইলৈ আকৌ বেলেগ শব্দবিলাক আহিব এইটো নহয় কিন্তু শব্দবিলাক একেবিলাক শব্দই ঘূৰি আহি থাকে তো এই মোৰ ষ্টুডেণ্টবিলাকৰ দৰে সদায় একেখিনি ষ্টুডেণ্ট আহি থাকে আৰু আল্টিমেটলি মই তেওঁলোকৰ নামবিলাক মনত ৰাখি পেলাওঁ তো একেই কথা হয় গৈ তুমি যেতিয়া এই নিউজ পেপাৰখনকে পঢ়িলা ৰেগুলাৰ কি হ'ব তাত বিভিন্ন শব্দবিলাক একে শব্দবিলাকে প্ৰায় একে মানে কি এটা নিৰ্দিষ্ট পৰিমাণৰ শব্দ যিখিনি সদায় ব্যৱহাৰ হয় সেইখিনিয়ে অহা যোৱা কৰি থাকিব তোমাৰ আগেৰে আৰু লাহে লাহে শব্দবিলাক চিনাকি হৈ পৰিব আৰু আগৰ পিছৰ শব্দটো চাই পেলাই মাজৰ শব্দটো যিটো নাজানা সেইটো সম্পৰ্কে কিছু আইডিয়া তুমি ল'ব পাৰিবা কিন্তু বহুত ক্ষেত্ৰত বুজিয়েই পোৱা যায় যে এইটো মানে এইটোৱে হয় আৰু তেনেকুৱা হয়গৈ তো এটা সেইটো আমি কৰিব পাৰোঁ বুদ্ধি সেইটোৰ পৰা যথেষ্টখিনি লাভালাভ হ'ব বুলি মই ভাবোঁ আৰু চিমিলাৰলি আৰু এটা মই বুদ্ধি দিব পাৰোঁ সেইটো হৈছে যে আমি যদি ভিডিঅ' চাওঁ যিসকল ষ্টুডেণ্ট আমাৰ ইয়াত থাকে দেশত থকা ষ্টুডেণ্টবিলাকৰ বাবে কৈছোঁ তেওঁলোকে কি কৰিব পাৰে তেওঁলোকে মই সদায় কওঁ যে যেতিয়া ভিডিঅ' চাবলৈ মই কৈছোঁ যেতিয়া ভিডিঅ' চাবা নহয় তো এই ভাৰতীয় মানুহে বনোৱা যিবিলাকে ভাল ইংলিছ কয় তেনেকুৱা ভিডিঅ'বিলাক চাবা তাৰ পৰা লাভ কেইবাটাও হয় এটাটো হ'ল যে তুমি উচ্চাৰণ সম্পৰ্কে আইডিয়া পাবা চেণ্টেন্সবিলাক কেনেকৈ বনাইছে সেইটো বুজি পাবা বুজি পোৱাত বহুত সুবিধা আছে কেলৈ সুবিধা আছে যে ভিডিঅ' চাবলৈ এইকাৰণে কৈছোঁ যে ভিডিঅ'ত তুমি লগতে বস্তুটো দেখা পাবা নহয় তো তেওঁলোকৰ একশ্যনবিলাক দেখা পাবা গতিকে শব্দবিলাক নাইবা চেণ্টেন্সবিলাক আমি বুজি পাওঁতে নাইবা ধাৰণা কৰোঁতে নাইবা শিকিবলৈ যথেষ্ট সহজ হয় সেইটো পিনৰ পৰা ক'বলৈ গ'লে তো এটা আমি সেইটো উপায় অৱলম্বন কৰিব পাৰোঁ ভিডিঅ' চোৱা তো তাত কোনোবাই হয়তো কৈছে যে মই এনে এক্সাম্পল দিছোঁ যে গিভ মি এ কাপ অফ টি বুলি কৈছে তুমি টি মানে কি নাজানা কিন্তু যেতিয়া চাহকাপ দি দিব তুমি আন্দাজ লগাব পাৰা যে টি মানে চাহ কাপ মানে এইটো তো সেই আইডিয়া তোমাৰ আহি যায় তো সেই পিনৰ পৰা আমি ভিডিঅ' চাই পেলাই যথেষ্ট উপকৃত হ'ব পাৰোঁ আমি নিউজ পেপাৰ নাইবা তেনেকুৱা মেগাজিন পঢ়িও যথেষ্ট উপকৃত হ'ব পাৰোঁ শব্দবিলাক আমি গম নোপোৱাকৈয়ে লাহে লাহে আমি জনা হৈ যাম এইটো হয় মই নিজেও মোৰ পিছৰ জীৱনত যিবিলাক শব্দ শিকিছোঁ মই তেনেকৈয়ে শিকা এইটো নহয় যে মই ডিক্সনেৰী চাই ৱৰ্ড বুক চাই আটাইবোৰ শব্দ শিকিছোঁ কোনোবাই কৈছে একশ্যনটো দেখিছোঁ তেওঁলোকৰ মাজত কি ঘটনা হৈছে ঘটনাটো দেখিছোঁ আন্দাজটো লগাই লৈছোঁ এইটো শব্দৰ অৰ্থ এইটোৱেই হ'ব তেনেকৈ শিকি পেলাইছোঁ তোমালোকে এইটো এটা বুদ্ধি কৰিব পাৰা লং ৰাণত বহুত লাভ হয় কিন্তু মই কৈছোঁ তো এটা এইটো আৰু এটা হ'ল আমি ডিক্সনেৰীখন এতিয়া অভিধান চবৰে আছে ঘৰত তো অভিধানত কি হয় আমি যদি চাই যাওঁ খুব টান কাম নহয় কিন্তু এইটো যদি কোনোবাই ধৈৰ্য থাকে নহয় খুব ধুনীয়া এটা উপায় থাকে কি যে তুমি ডিক্সনেৰীখন খুলি ল'লা এৰ পৰা আৰম্ভ কৰা লাগিলে চাই যোৱা ৱৰ্ডবিলাক তাত মিনিংটো চোৱা চাই পেলাই তুমি যে দেখিছা যে এইটো শব্দ মোক লাগিব দেখোন নলগা শব্দ আছে বহুত নলগা শব্দ মানে কি আৰু সিমান দৰকাৰ নোহোৱা শব্দ আছে সেইবিলাক বাদ দিয়া কিন্তু যিখিনি শব্দ তোমাৰ অতিকৈ দৰকাৰী শব্দ যে এইটো মোক লাগিব কথা কওঁতে বা লিখোঁতে সেইখিনি তুমি টিক মাৰি গ'লা প্ৰথমতে মনত ৰাখিব নালাগে গোটেই ডিক্সনেৰীখন টিক মাৰি লোৱা দিনে যদি 20 পেজকৈ 10 পেজকৈ মাৰিলা টিক মাৰিলে এখন ডিক্সনেৰীত কিমান পেজ থাকে 1200 10 পেজকৈ যদি তুমি দিনে যদি এনেকৈ টিক মাৰি যোৱা লগা শব্দখিনি তেতিয়াহ'লে তোমাৰ 120 দিনত 1200 পেজ তোমাৰ কাভাৰ হৈ যাব তাৰপিছত তুমি যিবিলাক টিক মাৰি ল'লা শব্দ যে এইখিনি মোক লগা শব্দ তো সেই লাহে লাহে মুখস্থ কৰাৰ প্ৰক্ৰিয়াটো আৰম্ভ কৰা এই প্ৰক্ৰিয়া ডাঙৰ সৰু সকলোৱে কৰিব পাৰে আৰু মই ভাবোঁ এনেকুৱা কৰিলে নিশ্চয় শব্দৰ প্ৰব্লেমটো আমাৰ নোহোৱা হৈ আহিব আজিলৈ সামৰিব লাগিব থেংক ইউ ভিডিঅ'টো শ্বেয়াৰ কৰিবা বাই বাই